हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल মই ৰেজাকৰ আপোনালোকে চাই আছে rzktutorial টিউটোৰিয়েল আজিৰ এই ভিডিওটোত আলোচনা কৰিম যে সেবাই মুকলি কৰিছে 13টা কৈ ওয়েবসাইট আৰু এই 13টা ওয়েবসাইটৰ বিষয়ে আলোচনা কৰিম আপোনালোকে এইটো ভিডিওৰ জৰিয়তে আপোনালোকৰ ৰিজাল্ট বিলাক সংগ্ৰহ কৰিব পাৰে পাব পাৰে কিয়নো এই 13টা ওয়েবসাইট মই মোৰ ভিডিওৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে চেক কৰিব পাৰে বা স্ক্ৰিনত মই দেখুৱাই দিম এটা এটা কৈ এক ফালৰ পৰা যে এই 13টা ওয়েবসাইট কি কি সেইখিনি আপোনালোকে জানি লব তো ফ্রেন্ড মোর ভিডিওটো প্রথমৰ পৰা হেকলৈকে চাই থাকক স্কিপ নকৰাকৈ আৰু জানি লোৱা যে এই কি এই 13টা ওয়েবসাইট তো প্ৰথম ওয়েবসাইটটো যেটো আছে সেইটো হৈছে যে results.sebaonline.org তাৰ পিছত আপোনাৰ দ্বিতীয় নম্বৰত যেটো আছে সেইটো হৈছে যে resultassam.nic.in तार पिছত तृतीय नम्बर वेबसाइट तो आसे जे www.examresult.net और assam तार पिছত चतुर्थ नम्बर जेतो आसे www.indiaresult.com आरो नम्बर 5 exametc.com नम्बर 6 iresult.net नम्बर 7 esresult.com Number 8 www.result.shiksha Number 9 www.assamshiksha Number 10 www.assamonline.in Number 11 assamjobalerts.com Number 12 assamresult.in आरो Number 13 www.examresults.net এই 13টা ওয়েবসাইট এই 13টা ওয়েবসাইটৰ জৰিয়তে আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব আৰু এইটো ভিডিওৰ জৰিয়তে আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব মোৰ ডেসক্ৰিপচনত এই 13টা ওয়েবসাইটৰ লিংক দিয়া আছে তাৰ পৰা যাই আপোনালোকে চেক কৰিব পাৰিব তো ফ্রেন্ড আজিৰ ভিডিওটো ইমানেই যে কি ওয়েবসাইট দিছে আৰু সেই ওয়েবসাইটৰ কথাবিলাক কৈ দিলো তাৰ পিছতে আৰু এটা কথা আছে কি যে SMS এর জৰিয়তে আপোনালোকে যেটো ৰিজাল্ট পাব সেই SMS এর নাম্বার কেইটা ইতিলৈকে মুকলি কৰা নাই কোন কেইটা নাম্বাৰত SMS কৰিব লাগিব সেই নাম্বার কেইটা অতি শীঘ্ৰে মুকলি কৰিব আৰু যেতিয়া মুকলি কৰিব তেতিয়া আমি আপোনালোকৰ লগত শেয়াৰ কৰি দিম তেতিয়াহে আপোনালোকে ডাইৰেক্ট আপোনাৰ মোবাইলৰ পৰা সেই ডাইৰেক্ট SMS পঠাব পাৰিব তাৰ পিছত আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব মে মাহৰ 15 তাৰিখ ৰাতিপুৱা 9 বজাৰ পিছতহে আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব তো ফ্রেন্ড আজিৰ ভিডিওটোত ইমানেই আছিল তো ভিডিওটো ভাল লাগিলে নিশ্চয় লাইক এটা কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এই ভিডিওটো এতিয়া শেয়াৰ কৰি দিয়ক যাতে তেওঁলোকেও জানিব পাৰে যে কি ওয়েবসাইটত ৰিজাল্টসমূহ পাব পাৰি তো ফ্রেন্ড থ্যাংক ইউ